বিশাল স্বপ্নীলৰ পিছত জালত পৰিল তেজপুৰৰ হেমেন ৰাভা। 300 কোটিৰো অধিক টকা আত্মসাত কৰি পলাই আছিল তেজপুৰৰ হেমেন ৰাভা। হোটেলত অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে মোষ্ট ৱান্টেড হেমেন ৰাভা। থানাৰ বাহিৰত এইসকল হেমেনৰ ভুক্তভোগী বিনিয়োগকাৰী। মই নিজৰ ঘৰৰ পৰা 2 লাখ টকা দিছিলোঁ, তেখেতে 3 লাখ টকা, মোৰ দাদাজনে 9 লাখ টকা। যেতিয়া গম পাইছোঁ যে পৰিস্থিতি অতি বেয়া, যে উইড্ৰ কৰিবৰ কাৰণে যেতিয়া আমি চব একেলগে গ'লোঁ, তেতিয়া সদায় মানে মিছা কথা কয় যে আজি উইড্ৰ হ'ব, কালি উইড্ৰ হ'ব, ৰাতিপুৱা আহা, আবেলি আহা, দুদিন টাইম দিয়া, পে'মেণ্ট আহি আছে, তেনেকৈ প্ৰলোভন দি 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 ইতিমধ্যে কালি একেলগে মানে আহি আছোঁ বুলি কৈ দোলাবাৰীত ধৰিছে আমাৰ দাদাকেইজনে। তেখেতে ফুল টেংকিত মানে তেল ভৰাই গুৱাহাটী পলাবলৈ মানে সাজু আৰু হেমেন ৰাভাই হয়। হঠাৎ যেন আলাউদ্দিনৰ চাকিহে লাভ কৰিছিল হেমেনে। বিশাল ফুকন, স্বপ্নীল দাসৰ দৰে হঠাতে ধনৰ পাহাৰ গঢ়ি হেমেনেও কিনিছিল বিলাসী বাহন, অজস্ৰ সা সম্পত্তি। বিনিয়োগকাৰীক কম সময়ৰ ভিতৰতে 9-10% লাভ দিয়াৰ প্ৰলোভনেৰে হেমেনে প্ৰত্যেকৰে পৰা সংগ্ৰহ কৰিছিল 9 লাখ 10 লাখ টকা। কিন্তু বিনিয়োগকাৰীক আভুৱা মাৰি আজি দিম কাইলৈ দিম বুলি দিন পিছুৱাই আছিল হেমেনে। যদি কোনোবাই ভাল 10 লাখ বা 7 লাখৰ টকাৰ ওপৰত লগাইছে, সিহঁতে 10 টকালৈকেও আপোনাৰ কমিটমেণ্ট কৰিছিলে। কিন্তু পে'মেণ্টটো বেয়া আৰু যিহেতু ইমানখিনি স্কেম হৈ আছে, তো আমাৰ ল'ৰাখিনিয়ে যেতিয়া গৈ পেলাই সুধিলে, সোধোঁতে তেখেতে গুৱাহাটীলৈ পলাবলৈ চেষ্টা কৰিছিলে আৰু গৈ পেলাই হাইৱে' পৰা আমাৰ ল'ৰাখিনিয়ে ধৰি আনোতে সিহঁতে মিছাকৈ এটা কিডনেপিং কেছ দিছে আৰু আমাৰ ল'ৰাখিনি আজি ইয়াত। অনলাইন ট্ৰেডিঙৰ নামত প্ৰায় 300 কোটিৰো অধিক টকা আত্মসাত কৰি দীৰ্ঘদিন ধৰি পলাতক হৈ আছিল তেজপুৰ বান্দৰমাৰীৰ যুৱক হেমেন ৰাভা। মুখ্যমন্ত্ৰীয়ে ষ্টক দালালৰ বিৰুদ্ধে কঠোৰ অভিযানৰ নিৰ্দেশ দিয়াৰ পিছতে নিজৰ ভৱিষ্যত সংকটাপন্ন হোৱা দেখি ৰাজ্যৰ বাহিৰলৈ পলাবলৈ সাজু হৈছিল হেমেন। কিন্তু তাৰ প্ৰাক মুহূৰ্তত গ্ৰেপ্তাৰ হ'ল মোষ্ট ৱান্টেড হেমেন ৰাভা। তেওঁলোকে আমাক 1 মান বজাৰ পৰা ৰাতিপুৱা 11 মান বজালৈকে পইচা আহি আছে, চেক আহি আছে, এনেকৈ এনেকৈ দৌৰাই ফুৰাইছে, গোটেই তেজপুৰত তেজপুৰখন দৌৰাই ফুৰাইছে গাড়ীত উঠাই পেলাই। তাৰপিছত পিছত ৰাতি গম পাওঁ যে তেওঁলোকৰ পৰিয়ালৰ মানুহে উল্টাই আমাৰ 4-5জন ল'ৰাৰ ওপৰত মানে অপহৰণৰ গোচৰ আমাৰ ওপৰত জাপি দিছে। হেমেনক বিচাৰি ভুক্তভোগী বহুকেইগৰাকী বিনিয়োগকাৰীয়ে চলাথ কৰিছিল। তেজপুৰ কছাৰীগাঁও আৰক্ষী চকীত ইতিমধ্যে কেইবাখনো এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। বহুকেইগৰাকী বিনিয়োগকাৰীৰ অভিযোগ পোৱাৰ পিছত আৰক্ষীয়েও বিচাৰি আছিল হেমেন ৰাভাক। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ষ্টক দালালৰ বিৰুদ্ধে আৰক্ষীয়ে কঠোৰ অভিযান চলোৱাৰ সময়তে নিজৰ ধন বিচাৰি বিনিয়োগকাৰীয়ে যোগাযোগ কৰিবলৈ সক্ষম হৈছিল হেমেনক। তেজপুৰ মুঢ়া তেতেলীত থকা অনলাইন ট্ৰেডিং প্ৰতিষ্ঠান গিনি কেপিটেলত যোগাযোগ কৰি ভুক্তভোগী একাংশ যুৱকে হেমেন ৰাভাক লগ পোৱাৰ পিছত হিচাপ নিকাচ কৰিবলৈ এখন হোটেললৈ মাতি পঠিয়াইছিল। হোটেলত হিচাপ নিকাচ কৰোঁতেই ধন দিয়াৰ প্ৰতিশ্ৰুতিৰে নিশাটো উজাগৰে হোটেলতে পাৰ কৰোৱাই দিছিল হেমেনে। পুৱতি নিশা হোটেলখনতে আশ্ৰয় লোৱা বিনিয়োগকাৰীসকলক অপহৰণকাৰী সজাই অপহৰণৰ নতুন নাটক ৰচনা কৰিছিল হেমেনে। ধন বিচাৰি থকা বিনিয়োগকাৰীসকলৰ কবলৰ পৰা মুক্তি পাবলৈকে বিনিয়োগকাৰীসকলক ফচাবলৈ নতুন ফান পাতিছিল হেমেনে। হেমেন ৰাভাক অপহৰণ কৰা বুলি খোদ হেমেনৰ পৰিয়ালে আৰক্ষীক দিছিল গোচৰ। এই গোচৰৰ তদন্ত চলাবলৈ গৈ হোটেলখনত শুই থকা ঘটনা সম্পৰ্কত অজ্ঞ বিনিয়োগকাৰীসকলক আৰক্ষীয়ে আটক কৰিছিল। তেখেতলোকে ক'লে যে 1 ঘণ্টা ৰখক, চেক আনি আছোঁ, তাৰপৰা ক'লে যে কাইলৈ হ'ব, তো এনেকৈ নে তো তাৰপিছত মানে ৰাতি কি তেখেতে মানে যাব খুজিছিলে, তো তাৰপিছত মানে আমি তেখেতক আটক কৰিলোঁ ৰাস্তাৰ দোলাবাৰীৰ ওচৰত কৰি পেলাই। আৰু আজি ৰাতিপুৱা তেখেতলোকে বেলেগ এটা প্লেন কৰিছিল যে আমি তেখেতলোকক মানে কিডনেপ কৰিছোঁ বুলি। পিছে হেমেন ৰাভাৰ বিৰুদ্ধে পূৰ্বৰ পৰাই আছিল প্ৰবঞ্চনাৰ গোচৰ। অপহৰণৰ নাটকৰ স্ক্ৰিপ্ট সবল নোহোৱা বাবে প্ৰাথমিক তদন্ততে হেমেনৰ ভুৱা অপহৰণৰ নাটক উন্মোচন হ'ল। তাৰ পিছতে গ্ৰেপ্তাৰ হ'ল 300 কোটিৰো অধিক ধন আত্মসাত কৰা হেমেন ৰাভা। লাহে লাহে গম পোৱা গ'ল যে এইটো ফেক হয়, মানুহখিনিয়ে কমপ্লেইন কৰা ষ্টাৰ্ট কৰিলে। তাৰপিছত আমি যোৱাকালি ৰাতি তাক ধৰা হ'ল আৰু তেওঁ এগেইনষ্ট অলৰেডি আমাৰ এফআইআৰ পাইছোঁ আমি। ইফালে হেমেন ৰাভাৰ প্ৰবঞ্চনাৰ তদন্ত কৰিবলৈ হেমেনৰ লগতে তেওঁৰ পৰিয়াল আৰু কৰ্মচাৰীকো জেৰা চলাইছে তেজপুৰ আৰক্ষীয়ে। লাষ্ট যেতিয়া ডিবি ষ্টক যেতিয়া পলাই গ'ল গুৱাহাটীৰ পৰা, তাৰপিছত 15 তাৰিখমানৰ পৰা এইটো মানে ইণ্টাৰেষ্টবিলাক মানুহে নোপোৱা হ'ল, অফিচত ৰেগুলাৰ মানুহ আহে, তো তেতিয়া গম পালোঁ যে নাই ইয়াতো কিবা এটা খেলি মেলি আছে। হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।